ইতিমধ্যে কমপ্লিট হয়েছে। আমি এই আসনিটো আমি কেনেদরে ট্রায়েল রান করো আর কেনেকে হাইড্রো টেস্টিং করো তার উপরে আমি আজি এটা ভিডিও বনাবলে আমি প্রয়াস করেছি। উপস্থিততে আমার সলিড এন্ড লিকুইড ওয়েস্ট ম্যানেজমেন্টর শরৎ বরা আর আমার আছে জিতেন রহমান। মটৰ চলাৰ আগতে আমি তিনিটা বস্তু চাব লাগিব, এটা আপোনাৰ কাৰণে, দ্বিতীয়তে টেম্পো আৰু তৃতীয়তে কিন্তু কেষ্টা। এইখিনি বস্তু যোগাৰ হোৱাৰ পিছত আমি প্ৰথমতে চাম ফেজটো, ফেজটো ঠিকে আছে নাই আমি চাম। ফেজ ঠিকে আছে, ফেজ ঠিকে যোগাৰ কাৰণে এতিয়া যিটো আমাৰ চাফাৰ যে ফটমিটারটা 400 কিলোভোল্ট আছে আর ফটমিটারটা 400 কিলোভোল্ট আছে আর এম্পিয়ার মিটারটা 4.5 আছে, গতি আমি পোহরটা চলি থাকব দিয়ে পাবো। কিন্তু এই মিটার দুটা যদি রেটিং যদি ডিফারেন্স হয় বা তারতম ঘটে, ফটমিটার যদি বেশি হয়ে যায় তেতিয়া কি হয় এম্পিয়ার মিটারটা বাড়ি যায়। এই অবস্থা বঢ়া ফটমিটার আর এম্পিয়ার মিটার বাড়ি থাকা অবস্থা যদি আমি মটর চলাম মটরের যদি পড়ে এই বস্তু জমি হওয়ার সম্ভাবনা থাকে, সেইকারণে লগে লগে আমি রঙা বুটামটো যদি বন্ধ করে দিব লাগে। আমি যদি ধর্মিটারটি যদি 415 যদি কম হয় আৰু ইন্ডিয়ান মিটারটি 4.5 যদি কম হয় তেতিয়া আমি এই রঙা দুটা বিভিন্ন আমি বন্ধ করে দিব লাগে। এইখানে বন্ধ করে দিব লাগে যেতিয়া মটর চলিব, মটরটি চলি থাকতে কি হয় মটর যদি পড়ে থাকে সেই কলটো দুদিনবার সম্ভব থাকে, সেইকারণে ভর্তমিটার আর এম্পিয়ার মিটার যেটা বাড়ি থাকে বা যেটা কমি থাকে জোখতকে তেতিয়া আমি মটরটি লগে কমি দিব। যেহেতুকে আমার ভর্তমিটার 415 আর এম্পিয়ার মিটার 4.5 আছে, তেতিয়া আমি মটরটি চলি থাকব দিব পারো। কেছন চেম্বাৰত আহি পাইছোঁ সাবমাৰ্চিবল পাম্পৰ যোগেদি ভূগৰ্ভৰ পানী উত্তোলিত কৰিছোঁ। এই উত্তোলিত পানী অৰ্থাৎ ভূগৰ্ভৰ পানীত দ্ৰৱীভূত খনিজ পদাৰ্থ আৰু বিভিন্ন ধৰণৰ গেছ দ্ৰৱীভূত হৈ থাকে। যেতিয়া উত্তোলিত পানী মুক্ত বায়ুৰ সংস্পৰ্শত অহাৰ লগে লগে গেছসমূহ ৰিমভ হয় আৰু দ্ৰৱীভূত আইৰণসমূহ অদ্ৰৱীভূতলৈ পৰিৱৰ্তিত হয়, অৰ্থাৎ ফেৰাছ অৱস্থাত থকা আইৰণ ফেৰিক অৱস্থালৈ পৰিৱৰ্তিত হয়, যাৰ ফলত আমি ফিল্টাৰ কৰিবলৈ আমাৰ সুবিধা হয়। এতিয়া আমি টানেল কানেকশ্যনত আজি কৈছোঁ আৰু আমি ইয়াতে দেখিবলৈ পাইছোঁ যে ফিল্টাৰ ইনপুটৰ পৰা ৰিজাৰ্ভাৰলৈ ব্যৱহাৰ পাইপেৰে কৰা আছে আৰু ইয়াত কেইবাটাও এতিয়া আমি দেখিবলৈ পাইছোঁ ইণ্টাৰনেল কানেকশ্যনত এইটো এটা চাইফনৰ কাপোৰ কৰা আছে। এতিয়া আমি লক্ষ্য কৰিব লাগিব এই চাইফনৰ উচ্চতা আৰু ফিল্টাৰ মিডিয়াত পানীৰ যিটো সৰ্বোচ্চ উচ্চতা সেই উচ্চতাটো মিলি আছে নাই, আৰু ফিল্টাৰ মিডিয়াৰ বালিৰ যিটো সৰ্বোচ্চ উচ্চতা সেইটো মিলি থাকিলে কি হয় বালিটো তিতি থাকে, সেইটো নুশুকায়, সেইকাৰণে ফিল্টাৰেশ্যনৰ কাৰণে আমাৰ সুবিধা হয়। এতিয়া আমি আধাৰ পৰা আহি পাইছোঁ, আপোনালোকে দেখিছে ফিল্টাৰ মিনিটৰ পৰা ফিল্টাৰ হৈ আহি এই ৰিজাৰ্ভাৰত
ভর্তি হবলে কিমান সময় লাগে সেইখিনি আমি নিৰ্ধাৰণ কৰিম। এইখিনি নিৰ্ধাৰণ কৰাৰ পিছত ফিল্টাৰেশ্যনৰ যিটো ৰেট সেইখিনি আমি নিৰ্ধাৰণ কৰিব পাৰোঁ। ইণ্ডিভিজুৱেল পাম্পটো চলালোঁ, চলাৰ লগে লগে আমি ইয়াত দেখি পাইছোঁ যে দুটা ভাল্ব আছে, এটা ভাল্ব অর্থাৎ ইটু লাইনটো হল ভেচিকল আপোনাৰ অভাৰহেডলৈ আৰু এইটো পাইপ লাইন ভেচিকল আপোনাৰ ডিষ্ট্ৰিবিউচন লাইন। যিহেতুকে এতিয়া আমি অভাৰহেডত পানী উঠাম গতিকে এই চুইচ ভাল্বটো আমি বন্ধ কৰিলোঁ, বন্ধ কৰি পেলাই এইটো খুলিলোঁ। খোলাৰ পিছত যিখিনি পাইপৰ যিখিনি জইণ্ট জইণ্টবিলাকত আমি চালোঁ লিকেজ আছে নেকি, আমি সেইটো নিৰীক্ষণ কৰিম। অভাৰহেডলৈ যোৱা পাইপ আৰু এতিয়া আমি এইটোৱেই নিৰ্ধাৰণ কৰিম এই ৰিজাৰ্ভাৰটোত পানী ভৰ্তি হ'বলৈ কিমান সময় লাগে আৰু সেই সময়টোৰ পৰা আমি এই পাইপলাইনৰ পানীৰ গতি কিমান সেইটো আমি নিৰ্ধাৰণ কৰিব পাৰিম। ইয়াত আমি দুটা পাইপলাইন দেখিব পাইছোঁ, এইটো হ'ল ওপৰলৈ উঠা পাইপ আৰু এইটো হ'ল ৰিজাৰ্ভাৰৰ পৰা যিটো ডিষ্ট্ৰিবিউচন লাইনত গৈছে, তাৰমানে যেতিয়া আমি ডিষ্ট্ৰিবিউচন লাইনত পানী দিবলৈ হ'লে আমি এই পাইপলাইনটো আমি খুলিব লাগিব। গতিকে আমি এই পাইপলাইনখিনি আমি নিৰীক্ষণ কৰিলোঁ ক'ৰবাত লিকেজ আছে নেকি। নিৰীক্ষণ কৰি আছোঁ পাইপৰ যোনবিলাকত লিকেজ আছে নেকি। এতিয়া ডিষ্ট্ৰিবিউচন লাইনত যেতিয়া আমি পানী দিম তেতিয়া এই চুইচ ভাল্বটো আমি খুলি ল'ব লাগিব। খুলি লৈ পেলাই পানী পাইপেৰে এনেকৈ যাব, তাৰ আগতে আমি এই খুলে ভাল্বটো আমি বন্ধ কৰি দিব লাগিব। তেতিয়া অভাৰহেডৰ পানীটো এনেকৈ আহি পেলাই বাল্বফ্লোমিটাৰ হৈ পেলাই ইয়াতে ৱাইট অৰ্থাৎ দুটা পাইপলাইনত ভাল কৰি পেলাই পানীটো ডিষ্ট্ৰিবিউচন লাইনত গুচি যায়। গতিকে বাল্বফ্লোমিটাৰ যেতিয়া অভাৰহেড ৰিজাৰ্ভাৰৰ পৰা ডিষ্ট্ৰিবিউচন লাইনত যেতিয়া পানী দিয়া হয় তেতিয়া এই বাল্বফ্লোমিটাৰ মাজেদি পানীখিনি যায় আৰু পানী দিয়াৰ পিছত আমি যদি ইয়াত চাওঁ ইয়াত কিছুমান ইউনিট থাকে, এই ইউনিটৰ জৰিয়তে আমি ডিষ্ট্ৰিবিউচন লাইনত কিমান পানী গৈছে সেইখিনি আমি নিৰ্ধাৰণ কৰিব পাৰোঁ। এতিয়া এক মিটাৰ কিউবত 1000 লিটাৰ পানী ধৰা হয়, যদি ইয়াত 20 মিটাৰ কিউব ওলায় তেতিয়া আমি ধৰিম যে 20,000 লিটাৰ পানী ডিষ্ট্ৰিবিউচন লাইনত আমি উঠাব পাৰিম। চেণ্ট্ৰিফিউজেল পাম্পটো চলোৱাৰ পিছত আমি এতিয়া বেকৱাছ লাইনৰ পদ্ধতিতে আমি দেখুৱাম বা বেকৱাছ ভাল ধৰণে বেকৱাছ হৈছে মানে সেইখিনি আমি চাম। গতিকে আমি চেণ্ট্ৰিফিউজেল পাম্প চলোৱাৰ পিছত আমি দুটা ভাল্ব দেখিম। গতিকে বেকৱাছ কৰোঁতে আমি প্ৰথমতে এই চুইচ ভাল্বটো আমি বন্ধ কৰিব লাগিব আৰু এই চুইচ ভাল্বটো আমি খুলিব লাগিব। গতিকে বেকৱাছৰ যিটো ৰিজাৰ্ভাৰৰ যিটো পানী গৈ পেলাই এই পাইপটো শুকাই দিব। এতিয়া বেকৱাছৰ কাৰণে আম্বাৰগাঁও ৰিজাৰ্ভাৰৰ পানী এনেকৈ আহি আছে, গতিকে আমি এই চুইচভাল্বটো আমি খুলিলোঁ। তাৰ পিছত আমি চুইচ ভাল্ব আৰু যোনবিলাকক চালোঁ ক'ৰবাত লিকেজ আছে নেকি।
এতিয়া আমি চাওঁ এতিয়া আমি গোবিন্দ বজাৰ ওচৰত আহি উপস্থিত হৈছোঁ এই গোবিন্দ বজাৰ সহায়ত এই আঁচনিৰ পৰা যোগান ধৰা প্ৰতি লিটাৰ পানীত কিমান পৰিমাণৰ বিদ্যুৎ পাৱাৰ নিৰ্ভৰ দিব সেইটো আমি নিৰ্ধাৰণ কৰিম গোবিন্দ বজাৰৰ গ্ৰামত ৰিজাৰ্ভাৰটোৰ আয়তন অনুপাতে প্ৰতি লিটাৰ পানীত অনুমানিক 4 মিলিগ্ৰামকৈ বিদ্যুৎ পাৱাৰ সলাই আমি 1 লিটাৰ পানীৰ আমি এটা সংমিশ্ৰণ বিদ্যুৎ পাৱাৰৰ সংমিশ্ৰণ এটা বনাব এতিয়া আমি গোবিন্দ বজাৰৰ চুইচটো এনেধৰণে এডজাষ্ট কৰিম যাতে ৰিজাৰ্ভাৰৰ পানীটো ভৰ্তি হ'বলৈ আৰু গ্ৰামত থকা বিদ্যুৎ পাৱাৰৰ সংমিশ্ৰণটো শেষ হ'বলৈ এতিয়া সময় হয় এতিয়া সময় প্ৰয়োজন হয় ইয়াৰ পিছত আমি ডিষ্ট্ৰিবিউচন লাইনত যাম আৰু যিটো প্ৰথম টেপ আছে সেই টেপটোত আমি প্ৰেক্টিকেল জৰিয়তে আমি অৱশ্য ক্লৰিনৰ মাত্ৰাটো উলিয়াম আৰু প্ৰথম টেপটোত সৰ্বোচ্চ 3.5 মিলিগ্ৰাম প্ৰতি লিটাৰ হ'ব লাগে আৰু শেষৰ যিটো টেপ সেই টেপটোত ন্যূনতম 0.2 মিলিগ্ৰাম প্ৰতি লিটাৰত হ'ব লাগে আৰু এই দুটা জোখৰ ওপৰতে ওপৰতে নিৰ্ভৰ কৰি এই ৰিজাৰ্ভাৰটোত প্ৰতি লিটাৰ পানীত কিমান বিদ্যুৎ পাৱাৰ আমি ব্যৱহাৰ কৰিব লাগে সেইখিনি আমি নিৰ্ভৰ কৰিব পাৰোঁ ইতিমধ্যে আমি ডিষ্ট্ৰিবিউচন লাইনৰ পাইপলাইনটো চালোঁ ক'ৰবাত লিকেজ আছে নেকি লগতে যিখিনি ব্ৰাঞ্চ লাইনৰ যিকেইটা নেকি চুইচ ভাল্ভ আছে সেইখিনি আমি এবাৰ বন্ধ কৰি চালোঁ এবাৰ খুলি চালোঁ লিকেজ আছে নেকি ক'ৰবাত সেইখিনি কৰাৰ পিছত আমি এতিয়া প্ৰথম পাইপলাইনৰ প্ৰথম টেষ্টি পাইছোঁ এতিয়া আমি পাইছোঁ ক'বনে বাল্টিটোত এই টেপৰ পানী কিমান সময়ত চাম চোৱাৰ পিছত এই 2 লিটাৰ বাল্টিটোত কিমান সময়ত পানীটো ভৰ্তি হৈছে সেই সময়টো নিৰ্ধাৰণ কৰি পেলাই আমি ইয়াৰ টেপটো তাত কিমান সেইখিনি আমি নিৰ্ধাৰণ কৰিব পাৰিম এতিয়া আমি ডিষ্ট্ৰিবিউচন লাইনৰ একেবাৰে শেষৰ টেপত আহি উপস্থিত হৈছোঁ আৰু এই 20 লিটাৰ পানী ধৰা 20 লিটাৰ বাল্টিটোত এই টেপৰ পানী কিমান সময়ৰ ভিতৰত ভৰ্তি হয় সেইখিনি নিৰ্ধাৰণ কৰিলোঁ আৰু এই সময়ৰ ওপৰত নিৰ্ধাৰণ কৰিয়েই ভিত্তি কৰিয়েই আমি এই টেপটোৰ পানীৰ ৰিচৰ্চ কিমান সেইখিনি আমি নিৰ্ধাৰণ কৰিম লগতে এপটিকেৰ জৰিয়তে এই শেষৰ টেপৰ পানীত 0.2 মিলিগ্ৰাম প্ৰতি লিটাৰ অৱশিষ্ট ক্লৰিন আছেনে নাই সেইখিনি আমি পৰীক্ষা কৰিম এনেধৰণৰ ট্ৰায়েল লাইন অতি কমেও 10 দিন আমি কৰিব লাগে